এই দোকানখন এই দোকানখনৰ দাম কিমান হ'ব কি লিলম বাপেকে হেৰি হেৰি কি হৈছে কেউদা ইমান ফায়ার হৈছে জি এ নকব হে কলিতা পুলিচ মই ইয়াক 88 টকা এটা দিবলৈ আছে ই এবছৰ পা কামই আছে বুইছেনে মই কৈছো হামহত দিম বুলা হামহত দিম মনা নাই আরে বাপেকে হামহত কিনি লম দোকানখন যদি এই খংটো থাকে হে তেরি মই হে ওপৰলৈ যোৱা কথা কোৱা নাই নহয় সা এনেকৈ থাকি থাকি এদিন আমাৰ এখন নার্সিং হোম হ'ব আৰু নার্সিং হোমৰ নাম হ'ব চিত্ৰভ্ৰম নার্সিং হোম দেই কেলেৰ পাৰিব পাৰিব এটা কাম কৰিব বাইকখন ল'লে সৰু সুৰা বাইক নল'ব অলপ জুৰি ডাঙৰ বাইক ল'ব তিনিটা বহিব লাগিব আমাৰ ঘৰত আমি দুটাহে পানী মাজে মাজে মৌ বহিম নহয় মানে ৰবাচোন মোৰ মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত সোমাই কিতাপ এখন ল'ব লগা আছে লগ পাম আহিছোঁ ঐ একে মেজৰমেণ্ট চিনি নাপালিনে খবৰ শুনিলোঁ মোনে চাকৰি তিনিটা বহি দিবলৈ যোৱাটো আৰু এইটো কিবা লাগিছে গাটো জিন্দিনা আহিছে দেখোন ছাৰ বেমাৰ নাম নলতে ইমান চিন্তা কৰিছে যে ছাৰ আমাক দেখিয়ে ধৰিব পাৰিছে নেকি নে আমাৰ ছাৰ বহুত ডাঙৰ বেমাৰ হৈছে আমাৰ কোনজনী বেছিকৈ হৈছে ছাৰ হে মনটো ভাল নহয় গতিকে পেচেণ্ট চাওঁনে নাচাওঁ তাকে চিন্তা কৰি আছোঁ ছাৰ আমি বৰ আশাৰে আহিছোঁ কলেজ বন্ধ কাৰণেহে আহিব পাৰিছোঁ বৰ দিগদাৰ চিত্ৰা বৰ ধুনীয়া ছোৱালী দুজনী আহিছে মই কিন্তু দুয়োকে ভালকৈ চাম এতিয়া আমাক ধুনীয়া বুলি কৈছে অ' ছাৰ সঁচানে হেত্তেৰি তোমালোক ধুনীয়া হয় নে নহয় তাত মোৰ মতলব নাই মোৰ মতলব হৈছে মোৰ নাৰ্ছজনীৰ গাত জ্বলন তুলিবৰ বাবে অঁ চিত্ৰা মই কিন্তু এজনীৰ হাত ধৰিলোঁ দেই ৱা এইবোৰ কি কৰিছে আমি বেমাৰ দেখুৱাবহে আহিছোঁ বেমাৰ চাওক মই কিন্তু আন এজনীৰ গালতো ধৰিলোঁ হেই এইবোৰ কি কৰিছে মোৰ বেমাৰ গালত নহয় হেত্তেৰি তোমাৰ গালত পেটত মোৰ জানিবৰ দৰকাৰ নাই আৰু তোমালোককো মোৰ বেছি বেমাৰ বুজিছা নাই চাওক তোমালোকৰ হাত দুখন ইমান কোমল একদম কপাহৰ দৰে তোমালোক ইমান ধুনীয়া তোমালোকক ধুনীয়াকৈ চাই দিম দেই অকণ চাই দিম তোমালোকৰ ফিলিংছে নাই সন্দিন হোৱাহেঁতেন বেজি খুচু প্ৰথম মোকে মাৰি দিলেহেঁতেন ঐ আমি পাগল এজনৰ ওচৰলৈহে আহিলোঁ বুইছ জনান বোলে সকলো বেমাৰে চাই ঐ কি ফুচ পইচা আছে হা জয় জয় মই আজি মই কোনো পেচেণ্ট চেচেণ্ট নাচাওঁ অলপ আগতচোন আপুনি চাম বুলি কৈছিলে এতিয়া কিয় নাচায় কি বেমাৰ হা কি বেমাৰ ৰাতি ৰাতি টোপনি নাহে ভোক নালাগে মনটো উদাস উদাস লাগি থাকে অনবৰতে সেই মোবাইলটো পিটিকি থাকিব মন যায় হা পঢ়াততো একেবাৰে মন নবহে হা আৰু বুকুখন ধাপ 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 খুট খুট খাট খাট কৰি থাকে হয় হয় আমাৰ দুইজনীকে কিবা এটা দিয়ক মানে দৰৱ কিহৰ দৰৱ কিহৰ দৰৱ সেই পঢ়া শুনা সামৰি সেই মাৰ বাপেৰক কৈ চাকৰি থকা ল'ৰা এটা বিচাৰি বিয়াখন পাতি দিবলৈ দে নহ'লে চাকৰি নথকা ল'ৰা এটা গ'লে মাৰ বাপেৰ মূৰটোহে খাবি এতিয়া যোৱা চেম্বাৰ বন্ধ লগ দিয়াৰ কথা আছে নৈৰে ঘাট দাদা আহিলে আহিলো তুমি এই কেলে পাহৰিলে নেকি মই চিত্ৰলেখা চিত্ৰলেখা চিত্ৰা মানে এই ডাক্তৰ তাৰ সিষ্টাৰ যে না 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 মনত পৰিল হেৰি মোৰ মানে বিৰাট ভাগৰ লাগিছে আহিছোঁ এই ৰবচোন আপোনাক কথা এটা সুধো সুধা আপুনি বিয়া পাতিলে নেকি নাই পতা কিয় সুধিলা নাই এনেই কথাটো জানি বৰ ভাল লাগিল বিয়া নপতাৰ কথাটো বুইছা মই একেবাৰে বিয়া নপতাৰে সিদ্ধান্ত লৈছোঁ এই আপোনালোকৰ মতা মানুহবোৰৰ হৈছে কি কওকচোন এজনে আকৌ 4-5 বছৰে বিয়া পাতিম পাতিমকৈ পতা নাই আপুনি আকৌ নপতাৰ সিদ্ধান্তই লৈছে আমাৰ নিচিনা ছোৱালী মানুহবোৰৰ কি অৱস্থা হ'ব কওকচোন অ' দাদা কথা এটা কওঁ লাজমান কাটি কৰি কৈছোঁ আপোনাক মানে প্ৰথম দেখা দিনাৰ পৰা মোৰ পচন্দ হৈছিল আপুনি মোকে বিয়া কৰক না চিন্তা নকৰিব মই বৰ ভাল বুজি দিওঁ চাৰ্টিফিকেট এখনো আছে কি হ'ল হা কি হ'ল বিয়া পাতিব লাগে এই চেহেৰাটো কেতিয়াবা আইনাত চাইছা নাই মাটিৰ মানুহে আকাশত চাং পতাৰ কথা ভাবিবলৈ আহিছে কথা কয় মোৰ লগত বিয়াত বহিব তুমি ক'ত মই ক'ত
চোৱা চৰি বেয়া নাপাবা পটকে খং উঠি গ'ল আৰু এনেই মোৰ খং নুঠে ফ্ৰাষ্ট্ৰেশ্যনত আছোঁ যে চাকৰি বাকৰি নাই বেকাৰ মানুহ বুজা আৰু অলপ মই ভাবোঁ তোমাৰ কাৰণে ডাক্তৰেই ভাল হ'ব ডিগ্ৰী এটাতো আছে ন কমচে কম মিলাই ল'বা আৰু আহোঁ অথনিৰ পৰা তোক বিচাৰি ফুৰিছো তই আহি ইয়াত আছহি ইণ্টাৰভিউ কেনেকুৱা হ'ল কিটো ইণ্টাৰভিউ দিবি আৰু মানুহৰ জেপত কিমান পইচা আছে মানে ইনকামৰ পইচা তাক খৰচ কেনেকৈ কৰিব লাগিব সেয়া শিকাব লাগে আৰু কি জান মানুহৰ জীৱনটোৰ ইনকামৰ পইচাটো ইঞ্চুৰেঞ্চ কোম্পানীত কিমান থলে মৃত্যুৰ সময়ত তেওঁ কিমান ৰিটাৰ্ণ পাব সেয়া এডভাইচ কৰিব লাগে ইনচুৰেঞ্চ কোম্পানী চাকৰিবোৰটো তেনেকুৱাই মৰা পিছতহে লাভ আৰে চব মানুহ জীয়াই থাকিব খোজে মই আকৌ তেওঁক মৰাৰ কথা কিয় ক'ম জান 24-25 বছৰীয়া ল'ৰা এটাই নতুনকৈ চাকৰি এটা পাইছে জীৱনটোত কিবা এটা ভাল হৈছে মই তেওঁক ক'ব লাগে আমাৰ ইয়াত পইচা ৰাখক আপুনি মৰাৰ পিছত আপোনাৰ পৰিয়ালটোৱে বহুত পইচা পাব কোনোবা মাক দেউতাকে বিচাৰিবনে তেওঁৰ ল'ৰাটো বা ছোৱালীজনীৰ মৰাৰ বাবদ তেওঁলোকে টকা পাওক মই নিজেও মৰিব নোখোজো আৰু লোককো এইবোৰ মৰা চৰাৰ কথা ক'ব নোৱাৰো দেই চাকৰি নকৰোঁ বুলি কৈ থৈ গুচি আহিলো আৰু যিহে টাৰ্গেটৰ কথা কৈছে মই সেইবোৰ কৰিবলৈ গ'লে মানুহৰ জেপৰ পৰা পইচা উলিয়াই উলিয়াই আনিব লাগিব নাই নাই এনেকুৱা কামোৰ কাম কৰিব নোৱাৰি দেই আমাৰ শৰ্মাদাহঁতৰ নিচিনাকে তাৰমানে তই চাকৰি নকৰ কৰিম ফৰ্থ গ্ৰেডৰ চাকৰি হ'লেও কৰিম মুঠতে মোক ক'বলৈ কিবা এটা লাগে আৰে মোৰ ভাড়া ঘৰ আছে দেউতাই চাকৰি কৰে এইবোৰ কৈ কৈ মোৰ মূৰ চুৰ গৰম হৈ গৈছে আৰু হ'ব দে তই যা মই কিবা অলপ এডভাৰটাইজ চাই লওঁ ভাবিছিলোঁ তই আহিলে অলপ ফূৰ্তি ফাৰ্তা কৰিম তই আহি এইটো ৰূপহে দেখুৱালি ঐ শুন তোৰ বিয়া পাতিবৰ কাৰণে ছোৱালী চাইছোঁ দেই নাপাও নিদিয়েও কোনে দিব কচোন আজিৰ ডেটত একো নথকা চাকৰি বাকৰি নকৰা ল'ৰাটালৈ কোনে ছোৱালী দিব পাবি পাবি চৰিত্ৰত বিৰাট দুখ তেনেকুৱা ছোৱালী ক'ৰবাত নহয় ক'ৰবাত পাই যাবি কিন্তু ভাল ছোৱালী এজনী নাপাও যা চাহ একাপ বনাই আন মোৰটো কিবা টিংটিঙাই গ'ল অ দীপক দীপক হেৰা শুনিছা অ এইবাৰো কলা হ'ল নেকি বা ইমানকৈ মাতি আছো তুমি শুনা নাই নে মাতি আছিলা নেকি মই গমেই পোৱা নাছিলোঁ সোনকালে উঠিলা নাই উঠা নাই উঠা নহয় মানে মই গোটেই ৰাতি খোৱাই নাই শুমহে এতিয়া কি গোটেই ৰাতিটো পঢ়িয়ে থাকিলা হয় পঢ়িয়ে থাকিলোঁ গোটেই ৰাতি পঢ়িলোঁ বুক কিতাপ এনেকৈ ৰাতি ৰাতি নপঢ়িবা কি কৰিব একজামটো মূৰত সোমাই থাকিলে টোপনিয়ে নাই নহয় স্বাস্থ্য বেয়া হৈ যাব নহয় আৰু কমকৈ পঢ়িবা অকণমান এনেও তোমাৰ ৰিজাল্ট ভাল হ'বই আচ্ছা তোমাৰ লগত মোৰ এটা কথা আছিল তুমি এটা কাম কৰা এতিয়া শুৱা গৈ যোৱা শুই উঠি চিধা আমাৰ ঘৰলৈ আহিবা কথাটো মানে অকণমান গুৰুতৰ অলপ বেলেগ ধৰণৰ হ'ব বা মই শুই উঠি চিধাই যাম আৰু ব্ৰেকফাষ্ট মই ব্ৰেকফাষ্ট ৰেডি কৰি ৰাখিম তুমি আহি খালেই হ'ল তুমি আমাৰ ঘৰখনক একদম নিজৰ ঘৰ বুলি ভাবিবা ঠিক আছে তুমি সোনকালে আহাগৈ দেই কথা গুৰুতৰ বুলি ক'লে যে বৰ বেলেগ ধৰণৰ যে এইকেইদিন বৰ বেয়া দিন চলি আছে হ'ব দেখা যাব মই যামেই বুলি কৈছো যামেই মোক কোনে ধৰি ৰাখিব নোৱাৰে মই কৈছো নোৱাৰো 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 আৰে আপুনি কোনহে মোক ধৰি ৰাখিবলৈ মোক কি নিকিনা গোলাম পাইছে মই চিত্ৰলেখা যেনেকৈ আহিছিলো তেনেকৈ যাবও পাৰিম চিত্ৰা তই ফিলিংটো বুজিবলৈ চেষ্টা কৰ নাই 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 এই তিনি বছৰে বহুত বুজিলো বহুত দেখিলো আৰু বুজিবলৈ নাই চিত্ৰা তই কিন্তু মোৰ খং দেখা নাই
খং উঠিব লাগিলে কথা বেয়া হৈ যাব কিন্তু কি কৰিব খং উঠিলে কি কৰিব খং উঠিলে গাত হাত দিব হাত দি চাওকচোন হাত দি চাওক আজি নেকি বিয়া পতাৰ ক্ষমতা নহল এতিয়া আকৌ গাত হাত দিয়ে হাত দিয়ে বুলি কৈছো হয় হাত দিয়ে চিত্ৰা ধৈৰ্য্যৰ তা হিমা আছে কিন্তু কৈ দিছো মোৰ পুৰুহত্বক জগাই নলবি মোক কিন্তু উঠি আহিছে কি উঠি আহি আছে ফিলিক্স মানে খং উঠি আহিছে What do you mean by পুরুহত্ব কি উঠাউতির কথা কই আছে হ্যাঁ কি হল উঠাউতির কথা কই আছে শুনক এই রাতিপয় কাউর বাহাত জুই লাগার দরে কি আতা বাড়ি আছে নাপই নাপই গিরেক ঘন্যাকর মাজত এনকি কাজিয়া করবে নাপই এজন আকো বা মুকিলু লাল হিসুয়া কোন গিরেক ঘন্যাক হ্যাঁ ইয়াত কোন গিরেক ঘন্যাক নাই তার মানে গিরেক ঘন্যাক নয় ও তিতে হলো তো আরো কাজিয়া করবে নাপই এটু তো আইন মতে একেবারে দণ্ডনীয় ও মাজনে নাপাই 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 শান্তি শান্তি হইছে স্বর্গ এতিয়া ডাক্তৰে বচালেহে বচোৱা নহলে মই নিগমে মৰিলোহে কি আপোনাৰ ইমান মাৰাত্মক বেমাৰ হৈছে বুলি নাজানো নহয় অ কেউদা আপুনি বাচিবনে ভাৰাঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেচাৰ কুকাৰ নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া ফ'ৰ জি অফিচাৰ চইচ ব্লু চেলুট টমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টি ভি এছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি আজি ইণ্টাৰভিউ আছে ইণ্টাৰভিউ এটা আছে ভাল কথা প্ৰাইভেট নে চৰকাৰী চৰকাৰী চাকৰি ক'ত পাবা চাকৰিৰ এড ওলোৱাৰ আগতেই নেতা পালি নেতাবোৰে চব দৰ দাম কৰি ঠিক ঠাক কৰি থৈ দিয়ে হেৰা তই ঠিকেই কৈছো কিন্তু তই যে এটা ইণ্টাৰভিউ দিব যাবি সেই কথাটো তই মোক ডাইৰেক্টলি কিয় নক'লি তোমাক কৈ কি লাভ তোমাক ক'লে কিবা তুমি চাকৰিটো আনি মুখৰ আগত থৈ ক'বা নেকি ল'ম এইটো চাকৰি এইবোৰ কৈ লাভ নাই ঠিকেই মোৰ তেনেকৈ চাকৰি এটা গোটাই দিয়াৰ ক্ষমতা নাই বোলে লৈ যায় 500,000 টকা কাৰোবাৰ মুখত মাৰি চাকৰি এটা লৈ ল অৱশ্যে প্ৰাইভেট চাকৰিবিলাক নিজৰ যোগ্যতাৰে পায় হ'ব দিয়া আজি এই কাৰ ডিলাৰ এটাৰ চেলছ মেনেজাৰ পোষ্টৰ ইণ্টাৰভিউ আছে ভাল কথা প্ৰথমতে কেইটামান নম্বৰ গোটাই ল'বি তাৰপিছত ফোন কৰি কৰি ছাৰ দাদা আমাৰ কোম্পানীৰ গাড়ী লওক হয় আমাৰ কোম্পানীৰ গাড়ীয়ে ভাল আৰু আমাৰ কোম্পানীৰ মানে বিশেষত্ব কি আমাৰ এই গাড়ীবিলাকত 4টা চকা আছে ষ্টেৰিং আছে গিয়াৰ আছে ব্ৰেক আছে গাড়ী বিক্ৰী কৰা চাকৰিটো ঠিক আছে কিন্তু এটা কথা মনত ৰাখিবি জীৱনত যি কামেই নকৰ কিয় নিষ্ঠাৰে কৰিবি আগ্ৰহেৰে কৰিবি শ্ৰদ্ধাৰে কৰিবি বুজিলি ৰহ এইটো ল অল দ্য বেষ্ট সেই নহয় মই মানে আপোনাক ফোন কৰিম বুলি ভাবি আছিলো নহয় আপোনাৰ গাটো ভাল পালেনে বাৰু থেই কেতিয়াবাই ভাল পালো সিটো মনৰহে বেমাৰ আছিল ঠিক হৈ গ'ল হয়নে মই কিজানে এটা ডাঙৰ পাৰ্টি আয়োজন কৰিম বুলি ভাবি আছো ডাঙৰ পাৰ্টি ডাঙৰ পাৰ্টি ঐ তোৰ কিবা ভাল খবৰ আছে নেকি ঐ এ সেইবোৰ নহয় অ সেইবোৰ বাদ দিলো নহয় আমাৰ এখেতে মানে স্কুটাৰ এখন ল'ম বুলি ভাবিছে স্কুটাৰ ল'ব ঐ বড়া স্কুটার চলাবো ওয়া কিলে ওয়া আমায় কেতে স্কুটার চলাবো নয়াইব নি আজি কালি আর স্কুটার চলাই নেকি অবশ্যই তই যদি চলো স্কুটি নিচিনা এখন ল নুহুলি গাড়িকে এখন কিন তিতিয়াহে পার্টি সাথে খাই ভাল লাগিব আমা কপালত কোট গাই একেতে পুরনা স্কুটার এখনে লম বলি কইছে তাই পুরনা স্কুটারত যাবি
বৰ বেয়া দেখিব দে ঐ বৰা ক নতুন গাড়ী এখন কিনিবা দামী গাড়ী নহলিও হব আজিকালি বহুত গাড়ী ঘৰতে দি থৈ যায় নহয় দৰমহাৰ পেৰেহে কাটি থাকিব ইয়ে হয় নি আমাৰ এখেতক ক'ব লাগিব দেই তেতিয়া পাৰ্টিটো দিও ভাল লাগিব ন অঁ আমাৰো খাই ভাল লাগিব ঐ ৰংটো কিন্তু ভাল লবি দেই টেকিয়া ৰং মিশা নুলবি সেই বুৰুৱানীহঁতৰ গাড়ীখন দেখা নাই কি যি ৰং লুচি নহয় একেবাৰে ৰাস্তা দি গ'লে চকুত লাগি যায় কিহে কেওটদা এতে ফার্মাসির আগু যে ঘুরা ঘুরে করেছে কিবা বেমার নাকি এ নকব হে কলিতা বলি এটো বড় বেলেগ ধরনের বেমার এতিয়া ডাক্তারে বসালে হে বসুয়া নহলে মই নিগমে মইলু হে কি আপনার ইমান মারাত্মক বেমার হচ্ছে বলে নাজু নহয় ও কেওটদা আপনি বাসবু না জানো ডাক্তার হে জানে ভাল কামুর মাইলে বুঝছেনে আমার নিচিনা পুঠি খলিহনা বিলাকর মরণ মিলিল রো বড়ালিবুর তেনেকৈ বাঁচি যাব অরে কেওটদা আপনি মাস্ক কেতিয়া লাগে আসলতে আপনার বেমারটো কি নুশুনিব কলিতা পুলিশ বহুত ডাঙর বেমার এতিয়া ডাক্তারে কিপা দৃষ্টি পেলালেই হয় আর এই নয় কলিতা পুলিশ মোর লগত ডাক্তারের সরে যাব নাকি ডাক্তার তাতে মই কে যাব লাগে আপনি রুমত পুরো ফিট হয়ে আছে নহয় কাইলে মানে মোর ডাঙর বেমার বলি সাক্ষী এটা দিব লাগে ও নাই নাই মই নরিম দক মই অন ডিউটিত আছো মই এটা থানাত যাব লাগে থানাত যদি মই সময় মতে যাই না পাও মোর উপর একশন লব আপনি আকো চিন্তা করবেন আলগে আপনার যদি মেজর কিবা হইছি আপনি ঘর খবর এটা দেখ এ ভগবান কেউ দক যাতে আপনি ভালে ভালে রাখে মই আহুটক বয়স হয় নাপো সবরে একেটাই বেমার হব অকলেই চেষ্টা করিম এতিয়া 500 মান টাকা লই লব নহয় এই এইবিলাকত খরচ করব নয় দে এই কি হয় হব আৰু ৰাহ মহা সমস্যাত পৰিলো দেই অ ৰবচোন ৰব ৰব আপুনি মোক ভাল খবৰ দিয়াই নাই নহয় মুনে বোলে কিবা চাকৰিৰ ইণ্টাৰভিউ দিছে কেওঁতে কালি কল অ বৰাদেউ আৰে কি হে ইমান সোনকালে অফিচলৈ যায় বুজিছা কাকতি ঘোঁৰাৰ টিকাত কোপ পৰিলেহে বেছিকে দেউৰে আমাৰো একেই হৈছে সোনকালে অফিচ গৈ নাপালে চাটাই গৈ দিব অ কালি মিনিষ্টাৰে ছাডেন ভিজিট দিলে নহয় ভাগ্য ভাল আছিল বাচি গ'লো কেওঁটৰ অফিচলৈ গৈছে বোলে কেওঁটক চৌকচ কৰিছে সদায় এইটো মানুহৰে লঠি গতি হয় তাকেই ৰাতিপুৱাই মোৰ ওচৰলৈ দৌৰি আহিছে বোলে কি কৰোঁ মই বোলো মেডিকেল চাৰ্টিফিকেট এখন দি দিয়ক অ ৰ'বচোন ৰ'ব ৰ'ব অ মিনিষ্টাৰে আপোনালোকৰ অফিচত ছাডেন ভিজিট দিব যোৱা নাই নেকি এ গৈছিল যদিও মই খবৰ নাপাওঁ কাৰণ মই কালি অফিচলৈ যোৱাই নাছিলোঁ বেংকলৈ গৈছিলোঁ টকা 2000 উলিয়াই আনিলোঁ মা চালকটো আৰু ATM বা চেক দেখুৱালে নহ'ব টকা 2000 নোটখন দেখিলে ইহঁতে যি কেংকেঙাই উঠে ৰাহ মহা সমস্যাত পৰিলো দেই অ ৰ'বচোন ৰ'ব ৰ'ব আপুনি মোক ভাল খবৰ দিয়াই নাই নহয় মুনে বোলে কিবা চাকৰিৰ ইণ্টাৰভিউ দিছে কেওঁতে কালি ক'লে বাপৰে বাপ ইণ্টাৰভিউ দিয়া কথাটো ইমান সোনকালে প্ৰচাৰ হৈ গ'ল যাবতো কেওঁটৰ গেজেটটো এৰি শুনক ই বেচেৰাই ইণ্টাৰভিউ দিছে যদি চাকৰি পায় তেতিয়াহে ভাল খবৰ হ'ব হয় নহয় এতিয়া বলক নহলে আমি ডাক্তৰৰ ভুয়া চাৰ্টিফিকেট ল'ব লাগিব অ ঠিক কথা কৈছে বলক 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 চিৰিয়াছনেছটো অলপ বেছি হ'ল নেকি ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি কো-পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনের ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।